হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো মই মোৰ গাৰ্ডেনখন দেখাম। তেনেহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই আপোনালোকক মোৰ গাৰ্ডেনখন অকণমান দেখাই দিম। আগতে এটা ভিডিঅ' বনাইছিলোঁ, তাত গাৰ্ডেনখন দেখাইছিলোঁ। এতিয়া আৰু অকণমান ফুল ৰুইছোঁ, অকণ ডাঙৰ হৈছে। মই এতিয়া গাৰ্ডেনখনৰ আৰু এটা ভিডিঅ' বনাম। এটা ফুল ফুলিছে, ফুল কিন্তু বেছি ফুলা নাই, ফুলিব। মানে গছ বহুত আছে, বেলেগ বেলেগ গছ ৰুইছোঁ বহুত। আৰু অলপতে অকণ বেলেগ বেলেগ ভেৰাইটিবিলাক আনি কিনে লগাইছোঁ, হ'লে ভাল লাগিব। সেইটো জাত মই মাৰ ঘৰৰ পৰা আনিছিলোঁ। মোৰ মাৰ ঘৰত বহুত আছে, আমাৰ ইয়াতে ইমান নাই। হৈছিলে বহুত, মই উঘালি দিছোঁ, মানে বহুত বেছি হৈ গৈছে। এটা ফুলে ইমান থাকিলেও ভাল নালাগে, সেইটো বেলেগ বেলেগ আছে। এইটো ফুলৰে এইটো এটা জাত, এইটো ফুলিছিলে, সেইটো য়েল্ল' কালাৰ হয়। এতিয়া ফুলটো শুকালে এইবিলাক গুটি হৈছে, গুটিবিলাক ছিঙি পেলাব লাগিব, নহ'লে গুটিকেইটাৰ কাৰণে বান্দৰে গছডালৰ এইবিলাক ছিঙি পেলাব। গতিকে দেখোঁতে মই গুটিকেইটা ছিঙি থৈ দিওঁ। মানে কি, আমাৰ ইয়াতে বহুত বান্দৰ হয়, বান্দৰৰ কাৰণে একো গছ হ'ব নোৱাৰে। এইটো এটা জাত আছিলে, পিংক কালাৰৰ, ফুলি গ'ল। আচলতে মই ভিডিঅ' কৰিবৰে নহ'লে। এটা চাইনিজ কথান্দা ফুল আছে, এইটো আছে নবাজি ফুল। আৰু এইবিলাক মূলা শাক দিছোঁ, মানে শাক আনিছিলোঁ, সেইখিনি খোৱাৰ পিছত গুৰিকেইটা এনেকৈ এইবিলাকক ৰুই দিছোঁ। আৰু নতুনকৈ পাতবিলাক ওলাইছে মূলাৰ, হ'লে আকৌ খাব পাৰিম এবাৰ। ইয়াতেও দিছোঁ, এইখিনি পিছে ইমান ভাল হোৱা নাই কিয় জানো। ইয়াতেও দিছোঁ সেই একে মূলাই, এইখিনি ইয়াতেও কেইটামান বেলেগ বেলেগ গুটি ছটিয়াইছিলোঁ, কিন্তু হোৱা নাই দেখোন, কিয় বা। পিছত এইডাল আছিল, এডাল নগ্ন বীজি উদ্ভিদ আছিলে, মৰি গৈছে এডাল। তাৰমানে জেতুকা গছ। আৰু সেইডাল ফুল বহুত ফুলিছিলে, একদম হালি আহিছিল গছডাল। কাটি দিছোঁ গছডাল, মানে বহুত বেছি হৈ গৈছিল। ইফালে এটা ধুনীয়া ৰক্ত জবা ফুলি আছে। এইডাল মোৰ এল'ভেৰা গছ, এইবিলাক নবাজি ফুলি আছে। এডাল তিতা কেৰেলাৰো গছ হ'ল, চব কিবা কিবি সৰু সৰু জেতুকাৰ গছবিলাক আছে। আৰু পাণৰো গছ, ইয়াতে নাৰ্জী ফুলিছিলে, এতিয়াও ৰুই থৈ দিওঁ ইয়াতে। এইখিনি গছ আছে ইয়াতে, এইখিনিত ফুল নাই, এনেই গছ আছে। নয়নতৰা দুটামান ফুলি আছে, এইখিনিতে আছে কেইটামান ধুনীয়া গছ। এইটো এল'ভেৰা আছে মাজত। এইটো মোক আমাৰ ওচৰৰ বাইদেউ এটাই দিছে, বহুত ভাল লাগে যে আমি এইটো নাৰ্চাৰীৰ পৰা আনিছোঁ, নতুনকৈ জোপোহা গছ হ'ব। এইডাল আগৰে, আকৌ ৰুই দিছোঁ ভালকৈ। এইডাল মানি প্লাণ্ট। আৰু এইখিনি গ্ৰিলখিনিত সৰু সৰু টাববোৰ বান্ধি দিছোঁ এনেকৈ। সৰু সৰু, বেছি ফুল ফুলা নাই, এটা দুটা ফুলি আছে। মানে মাটি কম আছে কাৰণে ফুলখিনি বেছি নাবাঢ়ে ইয়াতে, তথাপিতো দিছোঁ, ফুলিছে। এনেকৈও ভাল লাগে, ৱালখন মানে গ্ৰিলখন ভাল লগা হৈছে। এনেই এইবিলাক ভাবি ভাবি কিবা কিবি কৰি থাকোঁ। ভিতৰত আছে কেইটামান, ইয়াতে দিছোঁ।
এইটো এটা এন্থৰিয়াম আৰু কচুৰ নিচিনা ফুল আছে আৰু ইয়াতে এটা য়েলো ফুল ফুলিছে কি ফুল নাজানো নতুনকৈ আনিছো নাৰ্সাৰীৰ পৰা এইডাল মানি প্লান্ট এইটো এটা আনিছো নতুনকৈ নাৰ্সাৰীৰ পৰা এনেকৈ এইবিলাক মই নিজে পেইন্টিং কৰি কিনে টাব বনাইছো ইয়াতে কিবা কিবি দিছো এইখিনি মই আগতে দেখাইছিলো এতিয়া অকমান বাঢ়িছে ইয়াতে মানি প্লান্ট দিছো দোকান বেলেগ কৈ দিছো ইয়াতে এন্থৰিয়াম ফুলিছিল এতিয়া ফুলা নাই আকৌ ফুলিব হৈছে আৰু এইডাল মই অৰ্কিড আনিছিলো তিনিটামান ফুলিলে কিন্তু গছডাল বাছি থাকিব যেন লগা নাই বাহিৰত দিছিল বান্দৰে ছিঙি পেলালে ভিতৰত আনিছো নাথাকিব চাগে আৰু এইকেইটা দিছো কচুৰ নিচিনা ফুল এইটো এটা পিচ লিলি তো ভাল লাগে আৰু এই ইয়াতে মই পদুম ফুলৰ সিড দিছিলো নহব যেন পাইছো এনে আৰু এটা চেষ্টা কৰিছো এনেকৈ দূৰৰ পৰা বাগিচাখন দেখিবলৈ এনেকুৱা হয় যিহেতু ঠাই কম ইয়াতে জোতা চেন্ডেলো থোৱা হয় ওচৰতে আৰু এনেকৈ বাহিৰৰ ফালে ওলাই আহি আমি এনেকুৱা ভিউ এটা দেখিবলৈ পাওঁ ইয়াতে এনেকৈ টাববিলাক ৰাখিছো ৰ'দ পৰে সেই কাৰণে অকমান হালধীয়া হৈ গৈছে গছবোৰ এইখিনিতে এইডালো ভাল লাগে এইডাল ৰঙা পাতৰ গছডাল তো ইয়া আকৌ নতুনকৈ ৰুই দিব লাগিব বেলেগত এইডাল অকণ জোপোৱা হৈ গৈছে বেছিকৈ ইয়াতে এইডালো একে এইবিলাক লাকি বেম্বো বুলি কয় বেলেগ বেলেগ ভেৰাইটি তিনিটা ভেৰাইটি আছে আমাৰ ঘৰত এডাল জলকীয়াৰ গছ ইয়াতে এডাল আছে কচুৰ নিচিনা গছ আৰু এইবিলাক ইয়াতে সৰু সৰু টাবত নিমডালৰ গুৰিতে এনেকৈ কিছুমান টাব দিছো ভাল লাগে ওলাই সেইখিনি দেখিবলৈ এনেকৈ গ'লে এইফালে আছে ইয়াতেও দিছো ইটা কেইটামান দি ইয়াতে মাটি দি ইয়াতে ৰুই দিছো জলকীয়াৰ গছো আছে বেলেগ কিবা মানে টাবত দি কিনে যিখিনি ৰৈ যায় মই ইয়াতে ৰুই থৈ দিও ইয়াতে এডাল আমাৰ জেতুকাৰ গছ এইখিনি কাটিব লগা হৈছে অকণমান পাত ওলাইছে বেছি পাত হ'লেও গছডাল মৰি যায় সেইকাৰণে মাজে মাজে কাটি থাকিব লাগে জেতুকাৰ ঠানিবোৰ এইখিনি অকণমান জেতুকাৰ আগকেইটা অকণমান মৰহি যোৱাৰ নিচিনা হৈছে এইখিনি আজিয়ে কাটি পেলাব লাগিব সেইবিলাক আছে গোলাপৰ গছ আছে এনেকৈ আছে আৰু কিবা কিবি এইখিনিতেও আছে মানে বেলেগ বেলেগ বহুত আছে কিন্তু মই নামবিলাক নাজানো আচলতে নামবিলাক জানিলে ক'বলৈ ভাল লাগে এনেতে সৰু সৰু কেইটামান আছে ইয়াতে এনেকৈ আছে কিবা কিবি জলকীয়াৰ গছো দিছো ধনিয়াৰ গছ আছে এইটো এটা নতুনকৈ দিছো মানে ডাঙৰ এটাৰ পৰা আনি ইয়াতে লগাইছো নতুনকৈ ইয়াতে দিছো এইটো লাকি বেম্বো আৰু এইটো মই নতুনকৈ এনে পেইন্ট কৰিছো ইমান মেহনত কৰা নাই এনে এটা স্মাইলি দি থৈ দিছো এইটো এতিয়া এনেকৈ থৈ দিলো এইটো এটা এইটো আগতে দেখিছিলে চাগে এইডাল জলকীয়াৰ গছ জলকীয়া লাগিছে সেইদিনা এটা খালো জলকীয়া ধুনীয়া জাৰ আছে জলকীয়া কেইটা এনেকৈ আৰু আমাৰ এখন ঘৰ ইয়াতে আছে কিবা কিবি এইখিনি আছে অলপ ঠাইবোৰ চেঞ্জ হৈছে ইয়াতে এডাল তেজপাতৰ গছ জেতুকা আছে মানে জেতুকা যেতিয়া লগাব আনো এনেকৈ ৰুই থৈ দিলে আৰু কেইটামান পাত ওলাই কেতিয়াবা সেইখিনিও লগাব পাৰোঁ কেতিয়াবা ইয়াতে আছে সেইখিনিয়ে আৰু এইখিনি আগতে এইখিনিতে মই ঘৰৰ ভিতৰত দুটা দিছো এইটো পিচ লিলি অলপ সৰুকে আৰু এইটো প্ৰেয়াৰ প্লান্ট বুলি কয় ইয়াৰ সাইন্টিফিক নেমটো বেলেগ হয়
এইটো মই নতুনকৈ আনিছোঁ, ভাল লাগে। বাচিব নাজানো, এইখিনি এনেকৈ বাগিচাখনৰ লগত মিলাকৈ অলপ চিনাৰীটো বনাই দিছোঁ। আৰু ইয়াতে এইটো আছে, বাঢ়িছিলে আকৌ মই কাটি কিনে আকৌ সৰু কৰি দিছোঁ। এইটো মানি প্লাণ্ট হয়। পিছত এইখিনি অকণমান শ্বেপটো বেলেগ হৈ গ'ল। আৰু এডাল গছ হয়, মই শ্বিলঙৰ পৰা আনিছিলোঁ, এই পাইনৰ কোণেৰে বনোৱা সেইডাল গছ। হাই ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন। আপোনালোকক ভিডিঅ'টো দেখালোঁ মোৰ গাৰ্ডেনখন। এতিয়া অকণমান মই নিজে আহিছোঁ আপোনালোকৰ লগত। বহুত দিন ভিডিঅ' শ্বেয়াৰ কৰা নাই। মই ভাবিছিলোঁ এটা ভিডিঅ' দিম বুলি, কিন্তু মানে কি হৈছে, আজিকালি মোৰ ভিডিঅ' বনাব কিবা সময় নোহোৱা হ'ল, মন নোযোৱা হ'ল। আজি মই এটা কামত গৈছিলোঁ, এনেকৈ ভাবিলোঁ আজি ভিডিঅ' এটাই বনাই দিওঁ। মই ভিডিঅ'টো বনাই দিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু লাইক কমেণ্ট কৰিবলৈ মই নকওঁ বাৰু, সেইটো আপোনালোকৰ নিজৰ ইচ্ছা। যদি ভাল লাগে লাইক কৰিব। Bye bye. Take care.